ইজৰাইল আৰু হামাছৰ যুদ্ধ চলি আছে আৰু এই যুদ্ধৰ মাজত যিহেতু আমেৰিকাৰ পৰা যিখিনি সমৰ্থন ইজৰাইলে লাভ কৰিব লগা আছিলে বা লাভ কৰি আছে সেয়া অব্যাহত আছে তাৰ মাজতে অস্ত্ৰ-শস্ত্ৰৰ পৰা আৰম্ভ কৰি সকলোখিনি আমেৰিকাই সমৰ্থন জনাই আছে ইজৰাইলক বা সকলোখিনি দিয়া হৈছে আৰু শেহতীয়াকৈ ইজৰাইল ভ্ৰমণৰ পিছত মাৰ্কিন ৰাষ্ট্ৰপতি জো বিডেনে যেনে ধৰণে পুঁজি আবণ্টনৰ কথা কৈছিলে বা পুঁজি মুকলাই দিয়াৰ কথা কৈছিলে ঠিক তেনেধৰণে তেওঁলোকক সেয়া মুকলাই দিয়া হৈছে কিন্তু তাৰ বিপৰীতে ইউক্ৰেইনৰ বাবে তেনেকুৱা ধৰণৰ কোনো পুঁজি দিয়া নহ'ল হয় ইউক্রেনক বঞ্চিত করা হল ইজরায়েলক দিয়া হল তারও যুক্তি আছে যুক্তি আছে যে বিশেষকৈ ইজরায়েলের যে পরিস্থিতি বা পরিবেশ তার সৃষ্টি হয়েছে যুদ্ধ হয়েছে সেই যুদ্ধত সাধারণতে মহিলাসকল সাধারণ নাগরিক আর শিশুসকলক ঢাল হিসাবে ব্যবহার করেছে হামাসে গতিকে তেনে পরিপ্রেক্ষিতত ইজরায়েলের সঙ্গে থিয় হওয়াটা আমেরিকার দায়িত্ব কর্তব্য আর সদায় থাকিব বলে তেওঁলোকে উল্লেখ করেছে আর যেহেতু তেওঁলোকৰ তরফৰ পৰা এই কথা উল্লেখ করা হয়েছে যে যেহেতু ইজরায়েলের যে যুদ্ধ পরিবেশ সেয়া ইউক্রেইনতকৈ কিছু পৃথক গতিকে সেই পৃথক অবস্থার বাবে ইউক্রেইনক বর্তমান আর বা শেহতীয়াকৈ অনাগত দিনলৈও এতিয়া তেনেকুৱা ধৰণৰ কোনো ফান্ড দিয়াৰ ক্ষেত্ৰত বিৰত থাকিব বুলি জানিবলৈ দিয়া হৈছে কিন্তু তাৰ বিপৰীতে ইজৰাইলক সেইখিনি ছাপোর্ট দিয়া হ'ব বুলি জনোৱা হৈছে আৰু বিশেষকৈ ইজৰাইল আৰু হামাছৰ যুদ্ধৰ পিছতে তাৎক্ষণিকভাৱে যিহেতু মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকী তাত উপস্থিত হৈছিলগৈ ইজৰাইলৰ উপস্থিত হৈছিল বা সমগ্র পরিস্থিতি তাত এটাও চাইছিল পর্যবেক্ষণ করেছিল আর বৈঠকের উপরই বৈঠক মিটিংয়ের উপরই মিটিং তাত করেছিল আর তার পরবর্তী সময়ত আহি এইখিনি পুঁজি এইখিনি ফান্ড ইতিমধ্যে মুকলি করে দিয়া হয়েছে যি প্রপোজেল মার্কিন রাষ্ট্রপতিগৰাকীয়ে দিছিল গতিকে তাত ডেমোক্রেট সকলে সেই যিখন যি প্রপোজেল আছিল সেই প্রপোজেল ইজরায়েল আর ইউক্রেইনত আছিল গতিকে তেওঁলোকক সেইখিনি সাপোর্ট দিয়াৰ বাবে সেই প্রপোজেল দিয়া হৈছিল সেই প্রপোজেলৰ ওপৰত এটা ব্যাখ্যা দিয়া হয় আর সেই ব্যাখ্যা ডেমোক্রেটস সকলে এলাও করে বা তেওঁলোকে সমর্থন করে ইজরায়েলক দিয়াৰ ক্ষেত্রত তেওঁলোকে সমর্থন নকৰে ইউক্রেইনক দিয়াৰ ক্ষেত্রত ইতিমধ্যে ইউক্রেইনক যেহেতু ইউক্রেইন রাশিয়ার যুদ্ধৰ সময়ছোৱাটো যথেষ্টখিনি ইউক্রেইনক সহায় সহযোগিতা আগবঢ়োৱা হৈছিল কিন্তু বৰ্তমান যিটো পৰিস্থিতি এই পৰিস্থিতিটোত ইউক্রেইনক বঞ্চিত কৰা হৈছে আৰু ইজৰাইলক সেইখিনি সমৰ্থন দিয়া হৈছে কেৱল মাথো এটা যুক্তি যে ইজৰাইলৰ যিটো পৰিস্থিতি তাতকৈ ইউক্রেইনৰ পৰিস্থিতি পৃথক আছিল আৰু ইজৰাইলত হামাছে যি বৰ্বৰ আক্ৰমণ কৰিছে য'ত লক্ষ্য কৰি লোৱা হৈছে য'ত ঢাল হিচাপে লোৱা হৈছে শিশুসকলক মহিলাসকলক আৰু সেইবাবে ইজৰাইলৰ প্ৰতি সেইখিনি সমৰ্থন আগবঢ়োৱা সেয়া হৈছে ডেমোক্রেটসকলৰ যুক্তি ডেমোক্রেটসকলৰ আৰু এটা যুক্তি যে এডিশ্যনেল কোনো ধৰণৰ সুৰক্ষা আৰু ইউক্রেইনক এতিয়া দিয়া নহ'ব এতিয়া যিখিনি দিয়া হ'ব সেয়া হ'ব সেই সমৰ্থন বা সেই ছাপোর্ট ইজৰাইলৰ ফালেই থাকিব বুলি তেওঁলোকে এটা যুক্তি দিছে ইউ এছ ছেক্রেটারি অফ ষ্টেট এণ্টনি বিনকেনে এই যুক্তিটোৱে তেওঁ আগবঢ়াইছে যে বিশেষকৈ ইজৰাইলত মহিলাসকলক বা শিশুসকলৰ মৃত্যু বা হত্যা বা আক্রমণ অধিক হৈছে আৰু সেইবাবে ইজৰাইলক সেই সমৰ্থনখিনিৰ প্ৰয়োজনীয়তা আছে যিখিনি ইউক্রেইনৰ বাবে নাই আৰু সেইবাবে এটা থিয় দিছে ইজৰাইলৰ ফালে সেই কথা তেওঁলোকে স্পষ্ট ৰূপত জনাইছে আৰু লগতে এইখিনি কথা কোৱা হৈছে যে অনাগত দিনলৈ ইজৰাইলৰ ফালে ইজৰাইলৰ প্ৰতিয়ে সেই সমৰ্থন থাকিব সেয়া অস্ত্ৰ শস্ত্ৰৰ ক্ষেত্ৰতে হওক অত্যাধুনিক অস্ত্ৰ শস্ত্ৰৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ধৰণৰ তাত পুঁজিৰ ক্ষেত্ৰতে হওক আৰ্থিক দিশৰ পৰাই হওক মুঠৰ ওপৰত যেনেকুৱা ধৰণে সহায় সহযোগিতা আগবঢ়াবলগীয়া থাকে সেই সহায় সহযোগিতা এতিয়াৰ পৰা ইজৰাইলৰ সৈতেহে থাকিব অৰ্থাৎ ইজৰাইলৰ সৈতেহে থিয় দিব গতিকে এক প্ৰকাৰ ক'ব পাৰি যে ইউক্রেইন এতিয়া তেনেকুৱা ধৰণৰ পুঁজি বা যিখিনি সহায় সহযোগিতা অস্ত্ৰ শস্ত্ৰৰ তৰফৰ পৰা হওক বা টকা পয়সা বা আর্থিক দিকটোতে হওক ইউক্রেইনক কিন্তু এতিয়া আৰু অনাগত দিনলৈকে সমর্থন আগবঢ়াব নোৱাৰে বা এই যে প্ৰপোজেল যে প্ৰস্তাৱ দিছিল সেই প্ৰস্তাৱ কিন্তু মানি নাই লোৱা ডেমোক্রেটসকলে